নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ DRDOত খালী হোৱা 1900 এটা পদ সম্পৰ্কে। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব, দৰমহা কিমান, আবেদনৰ শেষ তাৰিখ কিমান, অনলাইন কেতিয়াৰ পৰা আৰম্ভ হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। DRDO মানে হ'ল ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন। DRDOৰ এখন হ'ল নটিফিকেশ্যন। ইয়াত কিমান পোষ্ট খালী হৈছে সেই সম্পৰ্কত কোৱা হৈছে। এতিয়া পোষ্টসমূহ হ'ল ছিনিয়ৰ টেকনিকেল এছিষ্টেণ্ট বি STA-B, ভেকেঞ্চি হ'ল 1705, পে লেভেল হ'ল 35,400 to 1,12,400, 7 পে স্কেল অনুসৰি দিয়া হ'ব। নেক্সট আহিলে এছেঞ্চিয়েল কোৱালিফিকেশ্যন। এছেঞ্চিয়েল কোৱালিফিকেশ্যন চাওক, বেচেলৰ ডিগ্ৰী ইন ছায়েন্স অৰ ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং অৰ টেকন'লজি or computer science or allied subjects recognized by AICTE in the following discipline. কেইবাটাও অপশ্যন দিয়া হৈছে, মোবাইল, কেমিকেল, চিভিল, কম্পিউটাৰ ছায়েন্স এটচেট্ৰা বহুতখিনি আছে। গতিকে যিসকলৰ এই ডিপ্ল'মা আছে তেখেতসকলে এই পোষ্টবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব। এজ লিমিট হ'ল 18 to 28 years আৰু SC, ST, OBC, EWS আদিবিলাকৰ বাবে এজ ৰিলেক্সেশ্যন আছে। ৰুল অনুসৰি ইয়াত এজ ৰিলেক্সেশ্যন থাকিব। স্কিম অফ এক্সাম টায়াৰ 1 CBT আৰু স্ক্ৰিনিং টেষ্ট, টায়াৰ 2 CBT চিলেকশ্যন টেষ্ট। নেক্সট পোষ্টখিনি হ'ল টেকনিচিয়ান টেক এ, যিখিনি ভেকেঞ্চি আছে 826। পে লেভেল চাওক, মেট্ৰিক্স লেভেল 2 19,900 to 63,200 এজ পাৰ 7 CPC। নেক্সট আহিলে এছেঞ্চিয়েল কোৱালিফিকেশ্যন 10th class passed or equivalent from a recognized board or institute and certificate from a recognized ITI or certificate of minimum 1 year duration from recognized institution. এতিয়া ইয়াত কি ITI চাৰ্টিফিকেট লাগিব আপোনালোকে চাই লওক। অটোমোবাইল, বুক ব্ৰাইণ্ডাৰ, কাৰ্পেণ্টাৰ, CNC অপাৰেটৰ, CCPA এটচেট্ৰা আৰু বহুত আছে। আপোনালোকে এইখিনি চাই ল'ব। এইখিনি ITI যদি চাৰ্টিফিকেট আছে তেতিয়াও আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত আহিলে এজ হ'ল 18 to 28 yearsৰ ভিতৰত। ৰিলেক্সেশ্যন থাকিব SC, ST, OBC, EWS আদি সকলোৰে বাবে এজ ৰিলেক্সেশ্যন থাকিব। এক্সাম চাওক, টায়াৰ 1 CBT চিলেকশ্যন টেষ্ট, টায়াৰ 2 ট্ৰেড স্কিল টেষ্ট। যে DRDOত এইখিনি ভেকেঞ্চি আছে, এই ভেকেঞ্চিখিনিৰ বাবে এপ্লাই মানে অনলাইন আৰম্ভ হ'ব 3 ছেপ্টেম্বৰৰ পৰা অনলাইন আৰম্ভ হ'ব। মানে এতিয়াও অনলাইন হোৱা নাই, যিহেতু আপোনালোকে এডভাৰটাইজটো পোৱাৰ পাছত অনলাইনৰ কাৰণে সকলোৱে যিহেতু চিন্তা কৰে, কিন্তু এতিয়া আপোনালোকে মন কৰিব যে এতিয়াও কি হৈছে, অনলাইন হোৱা নাই। 3 ছেপ্টেম্বৰৰ পৰা অনলাইন হ'ব, লাষ্ট ডেট হ'ব 23 ছেপ্টেম্বৰ। গতিকে এতিয়ালৈকে অনলাইন আৰম্ভ হোৱা নাই, 3 ছেপ্টেম্বৰৰ পৰাহে অনলাইন আৰম্ভ হ'ব। এতিয়া আপোনালোকে অনলাইন ক'ত কৰিব, যিটো অফিচিয়েল ৱেবছাইট, সেই অফিচিয়েল ৱেবছাইটটো আপোনালোকে চাই লওক। অফিচিয়েল ৱেবছাইটটো হ'ল https://www.drdo.gov.in। এই অফিচিয়েল ৱেবছাইটত আপোনালোক গ'লেই আপোনালোকে অনলাইন এপ্লাই কৰাৰ লিংক পাব আৰু ডেছক্ৰিপশ্যন বক্সত মই এই লিংকটো দি দিম, তাত গৈ আপোনালোকে সকলোখিনি তথ্য চাই ল'ব পাৰিব। এই পোষ্টসমূহৰ বাবে মহিলাসকলেও এপ্লাই কৰিব পাৰিব। আৰু ফিজৰ ক্ষেত্ৰত এটা কথা আছে, জেনেৰেলৰ 100 আৰু SC, ST বা OBC বা অন্যান্যসকলৰ বাবে আৰু লগতে নাৰীসকলৰ বাবে এপ্লিকেশ্যন ফিজ নাই। আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।